উঠিছে বিউটি পাছত বহিৰাজ্যত আক্ৰমণৰ বলি হৈছে বঙাইগাঁৱৰ যুৱক 25 অক্টোবৰ তামিলনাডুৰ পাল্লাদামৰ কাপোৰ উদ্যোগত কাম কৰি থকা পুৰণি বঙাইগাঁৱৰ হিতেশচন্দ্ৰ ৰায়ৰ সৈতে মারপিটৰ ঘটনা সংঘটিত হয় দুৰ্গা পূজাৰ মাজতে উদ্যোগটোৰ মালিকে গুণ্ডা বাহিনীক হতুৱাই মারপিট কৰাৰ অভিযোগ তোলে পৰিয়ালৰ লোকে গুৰুতৰভাৱে আহত হিতেশচন্দ্ৰ ৰায়ক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰা হৈছে ইতিমধ্যে যুৱকজনে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে হিতেশচন্দ্ৰ ৰায়ৰ পুৰণি বঙাইগাঁৱত থকা পৰিয়ালৰ লোক বৰ্তমান শংকিত হৈ পৰিছে हम लोग यहाँ पे त्रिपुर में तमिलनाडु के त्रिपुर डिस्ट्रिक्ट में है काम करने के लिए आया था हम लोग आसाम से हैं और ये लोग कोई बिहार का है कोई उड़ीसा का है हम लोग यहाँ पे आया है मतलब कुछ भी छोटा मोटा झंझट हो जाता है सीधा आके मारता है आदमी ला के बुला के मारता है यहाँ का मालिक और मैनेजर कल हमारा एक दोस्त को मार मार के सर्वर फोड़ दिया और मालूम नहीं रात को किधर भेज दिया प्लीज़ हम लोग को कोई अगर मदद कर सकता है तो प्लीज़ हम लोग को मदद की ডুমডুমত মন্ত্ৰীৰ কনভয় মহতিয়ালে চাহ শ্ৰমিকক মন্ত্ৰী হিমন্ত বিশ্বৰ কনভয় খুন্দাত আহত হৈছে চাহ শ্ৰমিক দুৰ্ঘটনা সংঘটিত কৰি ঘটনাস্থলী নৰল মন্ত্ৰীৰ কনভয় বাহন গুৰুতৰভাৱে আহত চাহ শ্ৰমিকজনৰ নাম হৈছে সুক্ৰা মুণ্ডা গুৰুতৰভাৱে আহত চাহ শ্ৰমিকজনক এম চি এইচত ভৰ্তি কৰোৱা হৈছে বিশাকবি চাহ বাগিচাৰ ফেক্টৰ সন্মুখত এই দুৰ্ঘটনা সংঘটিত হয় বিশাকবি বাগিচাত কাম কৰি ঘৰলৈ গৈ আছিল সুক্ৰা মুণ্ডা মন্ত্ৰীৰ কনভয়ে পলায়ন কৰা ঘটনাক ধিক্কাৰ বিধায়ক দুৰ্গা ভূমিজৰ আহত শ্ৰমিকগৰাকীক উন্নত চিকিৎসাৰ লগতে ক্ষতিপূৰণৰ দাবী জনাইছে বিধায়কগৰাকীয়ে আজি বিহাৰ বিধানসভাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন কৰোনা সংক্ৰমণ ঘটাৰ পিছত এয়া বিশ্বৰ প্ৰথমটো বৃহৎ নিৰ্বাচন তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব বিহাৰ বিধানসভাৰ নিৰ্বাচন আজি 71টা সমষ্টিৰ ভোটগ্ৰহণ অব্যাহত আছে ইয়াৰে 71টা সমষ্টিৰ ভাগ্য নিৰ্ণয় হ'ব 1066গৰাকী প্ৰাৰ্থীৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত হেভিৱেট প্ৰাৰ্থীৰ ভিতৰত বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী জিতুৰাম মাঝিৰ লগতে আছে বিহাৰৰ ছজনকৈ মন্ত্ৰী জামুই সমষ্টিত বিজেপিৰ হৈ ভোটযুদ্ধত নামিছে অষ্ট্ৰেলিয়া কমনৱেলথ গেমছত শ্বুটিঙত সোণৰ পদক লাভ কৰা 29 বছৰীয়া শ্ৰেয়াসী সিং কোভিড প্ৰটকল অনুসৰি প্ৰতিটো ভোটকেন্দ্ৰত লোৱা হৈছে বিশেষ ব্যৱস্থা একোটা ভোটকেন্দ্ৰত 1000ৰ পৰা 1600লৈকেহে থাকিব ভোটাৰৰ নাম আখিৰ উদ্ধাৰ লোকৰ বাবে কৰা হৈছে পোষ্টেল বেলটৰ ব্যৱস্থা ইভিএম চেনিটাইজেশ্যন মাস্ক পৰিধান বাধ্যতামূলক কৰাৰ লগতে প্ৰতিটো ভোটকেন্দ্ৰতে ৰখা হৈছে থাৰ্মেল স্কেনাৰ চেনিটাইজাৰ হাত ধোৱা চাবোন আৰু পানী চৌবিশ ঘণ্টাত ৰাজ্যত 6জন কৰোণা আক্ৰান্তৰ মৃত্যু 914জনলৈ বৃদ্ধি ৰাজ্যত কৰোণাত মৃত্যু হোৱা লোকৰ সংখ্যা কৰোণাত মৃত্যু হৈছে কামৰূপ জিলাৰ মিলন চন্দ্ৰ দাস আৰু কমলেশ্বৰ দাস বিশ্বনাথৰ অম্লান দাস ডিব্ৰুগড়ৰ অমৰেন্দ্ৰ কুমাৰ শৰ্মা তিনিচুকীয়াৰ ৰতন আগৰৱালা আৰু গোলাঘাটৰ লক্ষী কাকুৰ কৰোণাত মৃত্যু ঘটিছে ইফালে বিগত 24 ঘণ্টাত ৰাজ্যত 403গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে 26164জনৰ পৰীক্ষাত ওলাইছে এই তথ্য কোভিড পজিটিভিটিৰ ৰেট 1.54% ৰাজ্যত কোভিডত আক্ৰান্ত সংখ্যা বৃদ্ধি হৈছে 2,04,789জনলৈ এই পৰ্যন্ত ৰাজ্যত আৰোগ্যৰ হাৰ হৈছে 93.28% মৰিয়নীত ভয়াৱহ ৰূপ লৈছে হাতী মানুহৰ সংঘাতে এইবাৰ বনৰীয়া হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিলে নামঘৰ পুখুৰীয়া গাঁৱত নামঘৰ লণ্ডভণ্ড কৰাৰ লগতে বন্যহস্তীয়ে দলিয়ালে মণিকূটৰ গুৰবাহন গিবন অভয়াৰণ্যৰ পৰা নিশা ওলাই অহা প্ৰায় 40টা হাতীৰ জাকে লণ্ডভণ্ড কৰে 125বছৰীয়া ঐতিহাসিক বৰনামঘৰ পকী মণিকূটটো ভাঙি লণ্ডভণ্ড কৰাৰ লগতে গুৰবাহন ভাঙি দলিয়াই পেলায় বন্যহস্তীৰ উপদ্ৰৱত ধ্বংসস্তূপত পৰিণত নামঘৰ আৰু সন্দৰ্ভত আগবঢ়াইছো জ্যোতিপ্ৰসাদ গগৈৰ এক প্ৰতিবেদন হয় মৰিয়নীত বৃদ্ধি পাইছে হস্তী মানুহৰ সংঘাত মই বৰ্তমান উপস্থিত আছোঁ পুখুৰীয়া গাঁৱত আৰু এই পুখুৰীয়া গাঁৱত যোৱা নিশা এটা হাতীৰ দলে উপদ্ৰৱ চলাই এই গাঁওখনত আৰু গাঁওখনৰ যি মূল বৰনামঘৰ সেই বৰনামঘৰটো ধ্বংসস্তূপত পৰিণত কৰে
मैं यार दृश्य प्रथम देखाम जो हाथी दलटे राति किदर आसलते ध्वसलीला चलाले पुखरिया गाँवर लगते जी नामघर आज नामघर और विशेषको नामघर जी मणिकूट आए जीतु ये एश पचिश बस नामघर पुरनी नामघर सभी मणिकूट भागी आसलते लंड भंड कर आसल मणिकूट गृहरपा आतरा पठाए गुरुआसन भाग और एनेदरे गोटे नामघर एक ध्वसलीला चलाय हाथी जगटे देखने पासे कि आसलते हाथी जगटे जी बेर समूह भांगी थे आसल एक ध्वसलीला चलाले कब पारि पुवती निशा इतना मैं जा स्थानीय किस लोक आसे पुखरिया गाँव राइजर जी आज दुख प्रकाश कर हाथी जी हस्तर प्रति आसलते क्या दुख से निकी निजे आसलते आज निजे अनुभव करी दुख कर जार फल जी मूल गृह भागी जी नामघर भागी मणिकूट भागी एने लंडभंड हाथी जगटे देखी एक ध्वसलीला चलाई थे गोल प्रति निशा हाथी जगटे कि कब आसलते अति दुखलगा एक परवेश गाँव दुखलगा जीतु गाँवर जो मूल भेटीटे उचन हो जाए गाँव अस्थिर अवस्था गुस जाए आज इतना बड़ दूषित सकोए मानने अशुक्त नयने आज ठिय दी से पा विभिन्न लोक इतना सको कान से और हाथी राति पानी अंत आठटाम बजाते नदी गिबन पर ऊल्ले आम धाननी पथार विचरण करें विचरण कर पास हाथी कारेन्टर लाइन तो लगे पड़ गए डाँगर हाथी एट कि मृत्यु नहल तार पाछत बरपति बजार एट बजा ठीक आहि एटा दह पंद्रह मान बजा नामघर काखत आहि तेओलोके ठिय दिले सम्पूर्ण पंचाश हाथी जनिया दलर हाथी हबो तेओलोके आहि सम्पूर्ण आमी गुधलि सम्पूर्ण तात देखिछो एइ जागटो आहि एखि ठिय दिले आर नियर आहिले नियर हबो कोनो डिपार्टमेन्टर मानु होक बा आमार हांगबाडी किछु आसिले आमार खेदिबोले आइसिले मइनिपुरा आरो आमार विधायक महोदय उपस्थित आसिले तेओलोक ओसोर काकसपुर आहिबले भय करा होल होकले आरो आमी आहिबो नोवाइलो किन्तु तेओलोके सम्पूर्ण रूपे इच्छाकृतभावे गोटे नामघर भाग विध्वस्त करि पेलाले मणिकूट भागी भांगाटो কোনো এখন খিকি কিবা উদ্দেশ্যত ভঙাটো বেলেগ কথা কিন্তু প্ৰতি ছাইডত ভাঙি মাজত থকা হৰিঘৰ মূল মানে মণিকূটৰ আমাৰ আখন ভাগ ভাঙি এটা অংশ বাহিৰলে দলিয়াই পেলালে যিবিলাক আমাৰ চন্দ্ৰতাপ আছিলে চন্দ্ৰতাপবিলাক ইচ্ছাকৃত ফালি পেলালে আৰু পানী টিউবেল এটা ডাঙৰ টিউবেল আছিলে সেই টিউবেলটো গছকি ভাঙিলে আৰু যি এটা সৰু পাইপ আমাৰ মানে ৱালত আছিল সেই পাইপডাল মানে খণ্ড বিখণ্ডকৈ ভাঙিছে মানে হাঁচিপটৰ পুথি আছে হাঁচিপটৰ পুথিখন কিন্তু তেওঁ আমাৰ য'ত আছিলে মণিকূট আছিলে মণিকূটৰ পৰা তেওঁলোকে বাহিৰত পেলাই দিলে পেলাই দিয়াৰ পিছত কিন্তু আমি যদি বৰষুণ নাই কাৰণে আমি অলপ মানে হিচৰিত হৈ থকা অৱস্থাত আমি পালোঁ আৰু ভাগত ভাগ দলি মাৰি দিলে বাহিৰত তাৰপৰা আমি মানে বৰ্তমান গোটাই পানী থৈছোঁ তথাপিতো আমাৰ হাঁচিপথৰ যিটো চিৰিয়েল কমিক নংগ হিচাপে এতিয়া বৰ্তমান আমি কৰিবলৈ বহুত কঠিন হ'ব কাৰণ বিশৃংখল হৈ গ'ল গোটেই বস্তু নুমৰিকত অব্যাহত আছে হাতী মানুহৰ সংঘাত পকা ধান খাবলৈ দিনে নিশাই জলাঞ্চলত প্ৰৱেশ কৰিছে বনৰীয়া হাতীজাকে ঘৰ পথাৰ চাহ বাগিচাত চাৰিওফালে দিনে নিশাই কেৱল হাতী আৰু হাতী বন্যহস্ত্ৰী মুক্ত বিচৰণে টোপনি হৈছে নুমলিগড় মৰঙীবাসী কিন্তু ইমানৰ পিছতো কুম্ভকৰ্ণ নিদ্ৰাত বন বিভাগ মৰঙীৰ উদয়ন আৰু গৰঙা পথাৰত অৱস্থান গ্ৰহণ কৰা হাতীজাকক খেদিবলৈ নিশা দলে বলে ওলাই আহিল উপায়হীন জনতা জুই জ্বলাই পেঁপা বজাই হাতী খেদাৰ চেষ্টা আতংকিত কৰাৰ কিন্তু হাতীক যিমানেই খেদাৰ চেষ্টা গয়াই কৰে সিমানেই ওলোটাই চোঁচা লৈছে বন্যহস্ত্ৰীয়ে মূৰৰঘা মাটিত পেলাই কৰা খেতিডৰাৰ লগতে ঘৰ দুৱাৰ বনৰীয়া হাতীজাকে তহিলং কৰাত মূৰে কপালে হাত দিছে স্থানীয় লোকে সদায় ৰাতি আপোনাৰ গাঁৱলৈ গুচি যায় হাতীজাক তাৰপৰা ৰাতি ইয়াত আপোনাৰ বাগানত থাকেহি তাৰপৰা বন বিভাগৰ কোনো গুৰুত্ব নাই পথাৰত সোমালেই হওক বা ইয়াত থাকিলেই হওক এই বন বিভাগৰ কি ক'ম আপোনাৰ একদম মানে নিষ্কৰ্মৰ কাৰণে ইয়াৰ ল'ৰা ধেমালি কৰি আছে দেখিছে হাতীৰ লগত তেনেদৰে হাতীজাক উত্তাৱল কৰি পঠিওৱা হয় ইয়াৰ পৰা তাৰপৰা যেতিয়া ধাননি পথাৰত সোমোৱা হয় আমাৰ নিজৰ তাত ধানৰো আমাৰ নষ্ট হয় কৃষকৰো বহুত বেয়া অৱস্থা হয় যিহেতু মানুহ কৃষকখিনিহে ধানখিনিৰ ওপৰতে প্ৰতি বছৰ আপোনাৰ মানে নিৰ্ভৰশীল হয়
बक्सार नागरीजुली उन्नयन खंड प्रधानमंत्री आवास योजना घर निर्माण व्यापक दुर्नीति संघटित नागरीजुली उन्नयन खंड एक नम्बर पूब कुमारी काटा भिसीडीसीर प्राक्तन सदस्य अनुकूल सिंहर विरुद्ध दुर्नीतिर अभियोग अंचल बहु परियालर बहु हितधिकारी गृह निर्माण नक गृह नाम आवंटित धन आत्मसात कर अभियोग आनी से स्थानीय लोक পয়সা সোমালে কয় পয়সা সোমাইছে উঠাই দিবার লাগে পয়সাখিনি উঠাই দিছে এতিয়া ঘরটো বনাওয়া নাই ৮৫,০০০ দিছে ঘরটো বনাওয়া নাই এতিয়া বনাবা দি আছো সি বনাই নেদেয় আমাক ঘরটো কি কৈছে ইটা আন কয় ইটা আনিম পয়সা উঠাই দিবার লাগে দিছো তিনবার উঠাই ফেলে এতিয়া ঘরটো বনাই নেদেয় কাইলৈৰ পৰা মেঘালয়ৰ বিৰুদ্ধে অনিৰ্দিষ্ট কাললৈ অৰ্থনৈতিক পথ অৱৰোধ মেঘালয়ৰ বিৰুদ্ধে অৰ্থনৈতিক পথ অৱৰোধ ঘোষণা গোৱালপাৰা ৪০টাকৈ সংগঠনৰ মেঘালয়ত অসমৰ মানুহৰ প্ৰৱেশত বাধা প্ৰদানৰ বিৰুদ্ধে এই কাৰ্যসূচী মেঘালয়ৰ অসম চৰকাৰে সময়সীমা বান্ধি দিছিল গোৱালপাৰা ৪০টাকৈ সংগঠনে আজি নিশা ১২ বজাৰ ভিতৰত চৰকাৰৰ প্ৰশাসনে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে কাইলৈ পুৱা ৫ বজাৰ পৰা অনিৰ্দিষ্ট কাললৈ ৰূপায়ণ কৰিব অৰ্থনৈতিক পথ অৱৰোধ কাৰ্যসূচী গোৱালপাৰাৰ পৰা মেঘালয়ৰ গাৰোপাহাৰলৈ যোৱা সকলো পথতে কৰিব পথ অৱৰোধ অবশ্যে এই বন্ধৰ সময়ছোৱাত ৰেহাই দিয়া হৈছে জৰুৰীকালীন সেৱা এসপ্তাহ আৰু সময় দিছিলোঁ চৰকাৰক যে যদিহে ২৮ তাৰিখৰ ভিতৰত তেওঁলোকে কোনো আমাক সীমা সমস্যা লৈ কোনো সুদ উত্তৰ দিব নোৱাৰে তেতিয়াহ'লে ২৯ তাৰিখৰ পৰা আমি অৰ্থনৈতিক অৱৰোধ কাৰ্যসূচী ঘোষণা কৰিম আৰু সেই উপলক্ষে আমি মানে সেই কাৰ্যসূচীতে আমি বাহাল আছোঁ আৰু এতিয়ালৈকে চৰকাৰে যিহেতু আমাক কোনো ধৰণৰ ফলাফল জনোৱা নাই বা কোনো ৰিজাল্ট আমাক দিয়া নাই গতিকে অহাকালি ২৯ তাৰিখ ৰাতিপুৱা ৫ বজাৰ পৰা অনিৰ্দিষ্টকাল অৰ্থনৈতিক অৱৰোধ আমি ঘোষণা কৰিছোঁ পূৰ্বতে ঘোষণা কৰি থৈছোঁ আৰু অহাকালি ৰাতিপুৱা ৫ বজাৰ সদৌ কামৰূপ মহানগৰ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত ইউ পি এছ চি স্থানপ্ৰাপ্ত কৃতি ছাত্ৰ ছাত্ৰীক অভিনন্দন বুধবাৰে মহানগৰীৰ নুনমাটি ফৰেষ্ট গেটৰ নিবাসী তপন ডেকাক অভিনন্দন জনাই সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ এটা সজাতি দলে ইউ পি এছ চি পৰীক্ষাত শিক্ষাৰ্থীয়ে উত্তীৰ্ণ হোৱা তপন ডেকাৰ বাসগৃহত উপস্থিত হৈ সদৌ অসম ছাত্ৰ সন্থাৰ এটা সজাতি দলে অভিনন্দন জনায় ছাত্ৰ সন্থাৰ দলটোৱে তপন ডেকাক এখন ফুলাম গামোচা এটি স্মাৰক আৰু এখন মানপত্ৰৰে অভিনন্দন জ্ঞাপন কৰে সদৌ কামৰূপ মহানগৰ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত ইউ পি এছ চি স্থানপ্ৰাপ্ত কৃতি ছাত্ৰ ছাত্ৰীক এই অভিনন্দন অনুষ্ঠান বুধবাৰে মহানগৰীৰ নুনমাটি ফৰেষ্ট গেটৰ নিবাসী তপন ডেকাক অভিনন্দন জ্ঞাপন কৰিলে সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ এটা সজাতি দলে ইউ পি এছ চি পৰীক্ষাৰ শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা তপন ডেকাৰ বাসগৃহত উপস্থিত হৈ সদৌ অসম ছাত্ৰ সন্থাৰ এটা সজাতি দলে অভিনন্দন জ্ঞাপন কৰে ছাত্ৰ সন্থাৰ দলটোৱে তপন ডেকাক এখন ফুলাম গামোচা এটি স্মাৰক আৰু এখন মানপত্ৰৰে অভিনন্দন জ্ঞাপন কৰে সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা আজি যি অভিনন্দন অনুষ্ঠান মোৰ বাসগৃহত অনুষ্ঠান প্ৰতিষ্ঠিত কৰিলে সেইটো বাবে মই তেখেতসকলক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে মই তেওঁলোকক এইটো জনাব খুজিছোঁ যে এইটো মোক অত্যন্ত সুখী কৰিছে আজি তেওঁলোকৰ যি অসমত শৈক্ষিক আন্দোলনৰ প্ৰতি যি এটা আস্থা আছে সেইটোৰ প্ৰতি সন্মান জনাই পেলাই আমি যদি এনেদৰে আগুৱাই যাব পাৰোঁ সেইটো নিশ্চয়কৈ অসমৰ বাবে এক শুভবাৰ হ'ব গোলাঘাটত গ্ৰেপ্তাৰ ড্ৰাগছ সৰবৰাহকাৰী ড্ৰাগছ সৰবৰাহৰ সময়ত জামুগুৰিত গাড়ীত হাতেৰে ধৰা পেলায় আৰক্ষীয়ে গোলাঘাট আৰক্ষী অধীক্ষকৰ তথ্যৰ ভিত্তিত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দীপক বৰাৰ নেতৃত্বত চলে অভিযান এখন ইণ্ডিগ' গাড়ীৰে গোলাঘাট অভিমুখে ২৫ গ্ৰাম ড্ৰাগছ আনি থকাৰ সময়ত দিগন্ত বৰা নামৰ ড্ৰাগছ সৰবৰাহকাৰীটো গ্ৰেপ্তাৰ কৰে গোলাঘাট আৰক্ষীয়ে দিগন্ত বৰাৰ বিৰুদ্ধে পূৰ্বেও ড্ৰাগছৰ ব্যৱসায় আৰু গড়ৰ খৰ্গৰ ব্যৱসায় কৰাৰ অভিযোগ আছে গোলাঘাট থানার আমার অফিসারের নেতৃত্বত আমি জামুগুড়ি থানা অঞ্চলত আমি নাকা চলাওঁ আৰু মানে সেই হিসাবত আমি সাসপেক্টেড ২৫ গ্রাম হিরোইন জব্দ করেছো এটা এইটো যে স্তর ২ নম্বরে বস্তু তার কোনো মার্কেট ভ্যালু না থাকে তার উচিত মূল্যটো কোয়ার টান আছে অলপ তাতে ২৫ গ্রাম পাওয়া গেছে মাহমৰা সমষ্টিত দিচাং নদীৰ ভয়াৱহ গৰাখহনীয়া খহনীয়া জাহ গৈছে বহু পৰিয়ালৰ মাটিভেটিৰ লগতে অঞ্চলটোৰ বাটপথ দিচাং নদীৰ গৰাখহনীয়া জাহ যোৱাৰ উপক্ৰম হৈছে মাহমৰা সমষ্টিৰ দিচাংপানী গাঁও পঞ্চায়তৰ মোহন দেউধাই শান্তিপুৰ গাঁও শান্তিপুৰ গাঁৱৰ বহু পৰিয়ালৰ মাটিভেটিৰ লগতে গাঁৱৰ মূল পথ ইতিমধ্যে খহনীয়া জাহ গৈছে
যার বাবে যাতায়াতৰ ক্ষেত্ৰত চৰম সমস্যাৰ সন্মুখীন হবলগীয়া হৈছে গাঁওখনৰ 80টা পৰিয়াল। 100% কৃষিজীৱী লোকৰ বসতি থকা গাঁওখনত এতিয়া গৰাখহনীয়া কৰিছে হাহাকাৰ অৱস্থা। কিন্তু ৰাইজৰ এনে দুৰ্দশা দেখিও কোনো কাণসাৰ নাই স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ প্ৰশমন মন্ত্ৰী যোগেন মহন্ত। আর এখন রবত আগবাইছো আমার সংবাদদাতা ঋষেশ সবরায় প্রতিবেদন। হয় দিশাং নদীর ভয়াবহ খহনিয়ার কবলত দিশাংপানী গাঁও পঞ্চায়েতের অন্তর্গত মোহন দেওধাই ওয়ার্ড, আর এই ওয়ার্ডের ইতিমধ্যে ভয়াবহ খহনিয়া কবলত পরিছে এই গাঁওখনের মূল পথটো সম্পূর্ণরূপে সহায় পেলাইছে, আর সেইভাবে গাঁওখনের রাইজে বাড়ির মাজেরে পথ উলিয়াবলগীয়া হয়েছে। আর কোয়ার প্রয়োজন যে দীর্ঘদিন ধরে এই খহনিয়া হারাশাস্তি করে আছে গাঁওবাসীক, কিন্তু ইয়ার বিরুদ্ধে সরকার অথবা বিভাগীয় কর্তৃপক্ষ কোনো ব্যবস্থা গ্রহণ করা নাই, আর সেয়ে স্থানীয় রাইজে আর ক্ষোভ প্রকাশ করেছে ইয়ার স্থানীয় বিধায়কর বিরুদ্ধে। মোর ওসরে এজন সচেতন যুবক আছে, মানে আপনার ওসরে কি কব বিচার? চক, আজি এই সমস্যাটোৱে আজি দুদিনৰ সমস্যা নহয়, এই অঞ্চলটো আমাৰ সম্পূৰ্ণ বনমালী শান্তিপুৰ মহেন্দ্ৰধাৰ শান্তিপুৰ গাঁওখন আজি বিগত বহু বছৰ ধৰি এনেদৰে খহনীয়া কবলত পৰি আছে। দুয়োকাষে দিচাং নৈ দুয়োফালৰ পৰা সহায় আনিছে, যাৰ পৰিপ্ৰেক্ষিতত আজি ৰাস্তাটো সম্পূৰ্ণ নদীৰ সিটোপাৰলৈ গুচি গৈছে, আৰু প্ৰতি বছৰে স্থানীয় ৰাইজে নতুন নতুনকৈ নিজৰ প্ৰচেষ্টাত আজি ৰাস্তা উলিয়াই নিজৰ যাতায়াতৰ ব্যৱস্থা কৰি লৈছে। কিন্তু অদ্যপি আমি কোনো ধৰণৰ বিভাগীয় কৰ্তৃপক্ষ, জলসিঞ্চন বিভাগে হওক বা দুৰ্যোগ প্ৰশমন বিভাগে হওক, কোনো এটা বিভাগৰ পৰা আমি ভাল এটা স্থায়ী সমস্যাসমূহ স্থায়ী সমাধানৰ বাবে কোনো ধৰণৰ পদক্ষেপ লোৱা আমি দেখা নাপালোঁ। আৰু দীৰ্ঘদিন ধৰি আমি স্থানীয় জনসাধাৰণ হিচাপে বা এই অঞ্চলটোৰ বাসিন্দা হিচাপে আমি বিভাগীয় কৰ্তৃপক্ষক এই সমস্যাটো সমাধানৰ বাবে দাবী জনাই আহিছিলোঁ, আবেদন নিবেদন জনাই আহিছিলোঁ, কিন্তু কোনো ধৰণৰ ইয়াত স্থায়ী যিটো পদক্ষেপ, যি সমস্যা সমাধানৰ যিটো পদক্ষেপ, তেনেধৰণৰ পদক্ষেপ আমি গ্ৰহণ কৰা দেখা নাপালোঁ। আমি অতি দুখেৰে জনাইছোঁ যে আমাৰ যিজন স্থানীয় বিধায়ক কেৱল চৰকাৰী সা সুবিধাহে ভোগ কৰি আছে, কিন্তু সৰ্বসাধাৰণ ৰাইজৰ যি মৰ্মবেদনা, যি দুখ, সেই দুখ কিন্তু আজিলৈকে বুজিবলৈ চেষ্টা নকৰিলে। হয়, নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে ক্ষোভ প্ৰকাশ কৰিছে স্থানীয় বিধায়ক আৰু মন্ত্ৰীৰ বিৰুদ্ধে। আর মূর ওসরে আন এজন যুবক আছে, মানে আপনার ওসর আইস কিমানটা পরিয়াল আছে আর কিমান দিনের পর এনে ধরনের সমস্যা ভুগিবলগ? হয়, আমার এই দিশাংপানী গাঁও পঞ্চায়েত অন্তর্গত মোহন দেওধাই ওয়ার্ডের এখন গাঁও, কাষের এখন গাঁও শান্তিপুর গাঁও বলে কয়, তাত প্রায় 80 ঘর পরিয়াল এতিয়া বর্তমান কৃষিজীবী পরিয়াল ইয়াত আছে। কিন্তু এই নদী গড়াখহনীয়া হওয়ার পিছত আমার ইয়াত দেখিলে পাওয়া গেছে এই পরিয়ালকিটা এটা যদি যাব কইলে, এই এটা আমার সমস্যা হয়েছে, সেই এই পরিয়ালকিটা এটা যাব কইলে আর ইয়াত কৃষিজীবী অঞ্চল, এই কৃষিজীবী অঞ্চলটো কি হবো সেয়াক লৈ এটা প্রশ্ন উঠিছে। ইয়াত এটা আমার বিভাগীয় আমার মন্ত্রী দুর্যোগ প্রশমন বিভাগের মন্ত্রী যোগেন মোহন ডাঙ্গাক আমি দাবি জানাইছো যে অতি শীঘ্রে এই গড়াখহনীয়াটো রোধৰ প্রতিরোধৰ ব্যবস্থা কৰিব লাগে, আর এই 80টা পরিয়ালৰ এটা ব্যবস্থা কৰিব লাগে বুলি ভাবো। হয়, নিরাপত্তা সুনিশ্চিত করার দাবি জানাইছে 80টা পরিয়ালের, গাঁওখনের ইতিমধ্যে 80টা পরিয়ালে এই সমস্যাত ভুগিবলগীয়া আছে।